ককা লাগিছে ঐ মানস কিয় কি কৰিছ যেতিয়াই দেখোঁ তেতিয়া ফোনটোতে লাগি থাক যে তহঁতৰে ভাল দে বিন্দাছ লাইফ কি যে ক নহয় পিছে তই আহিলি আমাৰনো কি আৰু কাম কৰিলে হ'ব পাওঁ দে পিছে তই লাগি থাক মই আহিছোঁ ঐ লাগিছ দে লাগি থাক ঐ ঐ ল'ৰা ঐ ল'ৰা চকুৰে নেদেখ নেকি নে চকুকেইটা পকেটত লৈ ঘূৰিছ কেনেকৈ দিব লাগে নাজানা নেকি কেনেকৈ পেপাৰখন দলিয়াই দিছ যে কাম কৰিব নাজানা যদি কিয় কৰ এইবোৰক যে কোনে কামত ৰাখে নহয় আজি মই বুলিহে মোৰ ঠাইত দেউতা হোৱা হ'লে তোক যে কি কৰিলে হয় নহয় কি মোৰ মুখৰ ফালে ভাব লাগি চাই আছা যা এতিয়া আজিৰে বাৰে ভালদৰে কাম কৰিবি ঐ মুন ৰবি তেতিয়া কালি খাই আইচক্ৰীম খোৱা যেন পাইছনে আৰে চা ভাই আমাৰনো কি আৰু কালি খোৱাই জীৱন মানুহে ক'তনো বুজি পাব বিচনাৰ পৰা উঠিয়ে মুখত একো এটা নিদিয়াকৈ দেশৰ খবৰবোৰ কঢ়িয়াই আনো অৱশ্যে সেইবোৰ হজম কৰিব পৰা আমাৰ কেপাচিটি আছে পিছে গৈ থাকোঁ দে ঐ নীল কি হ'ল ক তোৰ লগৰ আগতে পেপাৰ দিছিল যে সেই ল'ৰাজন কিয় নহা হ'ল তাৰ নাম মুন ৰচোন তোক আকৌ তাৰ কথা কিয় লাগে কিবা চলিছে নেকি তলে তলে নহয় সেইবিলাক একো নহয় তাৰ গা বেয়াও সেইবাবে সি আহিব পৰা নাই মোকে পঠাইছে মানে সেইদিনা সি পেপাৰখন দলিয়াই দিওঁতে মোৰ মুখতে পৰিল সেইবাবে অলপ টানকৈ কৈ পালোঁ মই ভাবিলোঁ সি বেয়া পায়ে নহা হ'ল নেকি হয় নেকি নাই দে সি এইবিলাক ধৰি নাথাকে সি তেনেধৰণৰ নহয় পিছে মই এতিয়া গৈ থাকোঁ দে
ঐ সেইদিনা তোমাক বৰ টানকৈ কোৱা গ'ল বেয়া পাই আছে চাগে ন ক'ত কেতিয়া সেইবোৰতো মই কেতিয়াবাই পাহৰিলোঁ আৰু নতুন কিবা আছে নেকি ঐ চা এইবোৰ আৰু এতিয়া ধৰি নাথাকিবি হেই নাই নাই ৰচোন কি অমোল আইচক্ৰীম আজি ক'ল্ড ড্ৰিংকছ হ'ল যেন পাইছোঁ তইহে জানিবি পুৰা চাহ লওক মাজনী আজি পেপাৰ ল'ব ময়ে যাম দে এই মাহৰ বিলখনো চোন দিয়া নাই কিমান বা হ'ল দেউতা মই থাকোঁতে তইনো মিছাতে কিয় যাব লাগে ময়ে যাম দে আৰু বিলখনো সুধি আহিম অঁ যাগৈ তেতিয়াহ'লে ৰাতুল অ' ৰাতুল এইফালে আছোন অঁ গৈছোঁ খুৰা ৰাতুল তই মাজনীৰ ফালে অকণমান চকু ৰাখিবিচোন হ'ব খুৰা দেউতা মই কৰবীহঁতৰ ঘৰৰ পৰা আহোঁ তাইও বহুত দিন মাতি আছে যাবলৈ সময়ে পোৱা নাই ঠিক আছে যাগৈ কিন্তু সোনকালে আহিবি ইমান সময় লাগেনে মইহে জানো দেউতাক কি বুলি কৈ আহিছোঁ হ'ব দেই এতিয়া ব'ল অচিনাকি মনত অভিমানী তুমি ৰঞ্জুন ৰঞ্জুন গুণ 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 কৰে মোৰ হিয়া প্ৰেমৰে বাটতে পিছলি পৰিলো ৰিম ঝিম ৰিম ঝিম ৰিম ঝিম ৰিম ঝিম কৰে মোৰ হিয়া মিচিকিয়া হাঁহিতিয়ে ৰচে প্ৰেমৰে ভাষা কাজলীয়া দুচকুতে জিলিকে মৰম জানা মিচিকিয়া হাঁহিতিয়ে ৰচে প্ৰেমৰে ভাষা কাজলীয়া দুচকুতে জিলিকে মৰম জানা তুমি মোৰ মনৰে তৰা আকাশী বুকুৰে নীলা মৰমৰ ৰঙেৰে তুমি মোৰ হিয়া মহিলা ৰাতুল অ' ৰাতুল
মাজনীচোন এতিয়া আহি নাপালে অকণমান আগবাঢ়ি চাইচোন। হ'ব খুৰা। খুৰা, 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 আমাৰ প্ৰিয়া আৰু সেই পেপাৰ দিয়া ল'ৰাজন। কি হয় নেকি? আজি আহিব দে তাইক, যি আছো হেকা। ৰবি মাজনী, তই কলৈ গৈছিলি? কিয় তোমাকচোন মই কৈয়ে গৈছিলোঁ কৰবীহঁতৰ ঘৰত যাম বুলি। কৰবীহঁতৰ ঘৰ নৈপাৰতহে। কি কৈ আছা এইবোৰ তুমি? মই একো বুজা নাই। বুজিও নুবুজাৰ ভাও নধৰিবি মাজনী। তই ক'ত কি কৰি ফুৰিছ মই সকলো জানো। নহয় মানে দেউতা। কি নহয়? মই তোৰ আৰু কোনো কথা শুনিব নিবিচাৰো। যা এতিয়াৰ পৰা। আৰু শুন, ঘৰৰ পৰা ওলোৱা সোমোৱা সকলো বন্ধ। আজিৰ পৰা কলেজ যাব নোৱাৰিবি, বুজিলি নহয়? আজিচোন তাই পেপাৰ ল'বলৈ অহা নাই। কি বা হ'ল আকৌ? তাইচোন আজিও অহা নাই। কিবা এটাতো হৈছে। ঐ এইফালে আছোন। কি হ'ল ক? ঐ তোৰ ফোনটো দেচোন, ফোন এটা কৰোঁ। ল। হেল্ল' মুন। ল। ইমান সময় লগালি নে? হ'ব যা এতিয়া।
জীৱনৰ প্ৰতি খোজে খোজে আছুতীয়াকৈ ৰাখিম তোমাকে অ মোৰে সোণ তুমি বুকুৰ আপোন আমি দুয়ো মলিম সপোনৰ ভাজতে যুগমীয়া কাহিনী আমাৰ প্ৰেমৰে উজলি থাকিব জোনাকীৰ দৰে সকলো এৰি আজি তোমাৰ কাষতে থাকিব বিচাৰো প্ৰতি পলে পলে ৰাতুল ৰাতুল আজি মাজনী উঠাই নাই নেকি যাচোন তাইক মাতি দে গৈ ৰাতুল ৰাতুল এই ৰাতুলটো যে ক'ত যায় নহয় ইয়াক ৰখি থাকিলে নহ'ব মাজনী ময়ে মাতিব লাগিল মাজনী মাজনী তোৰ আজি উঠিবৰ হোৱাই নাই নেকি মাজনী মাজনী ৰাতুল দেউতা মোক ক্ষমা কৰি দিবি মই মুনক বহুত ভাল পাওঁ তাৰ অবিহনে মই জীয়াই থাকিব নোৱাৰোঁ সেইবাবে মই মুনৰ ওচৰলৈ গুচি আহিলোঁ মই তোৰ অন্তৰত দুখ নিদিয়াকৈ থাকিব নোৱাৰিলোঁ পাৰিলে মোক ক্ষমা কৰি দিবি মাজনী খুৰা ইমান লৰালৰিকৈ ক'লৈ যায়নো আমাৰ ৰাতুলক দেখিছ নেকি নাই দেখা নহয় ক'ত যে যায় নহয় ই তোক লগ পালে ভালে হ'ল বলচোন মোৰ লগত অকণমান বলক তেন্তে বাৰু ৰ'বাচোন অকণমান আমাৰ ইয়াত যে পেপাৰ দিয়া ল'ৰাজন মুন তাৰ ঘৰটো কোনপিনে নো মুন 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 ওলাই ঘৰৰ পৰা তই মোৰ ছোৱালী পলোৱা না তোৰ ইমান সাহস ওলাই ঘৰৰ পৰা দেউতা তই তই মোৰ সকলো সমান শেষ কৰি পেলালি দেউতা তাক নামাৰিবি মই তোৰ ভৰিত ধৰিছোঁ উঠ মাজনী খোৱাবোৰতো হৈ গ'ল সেইবোৰতো আৰু ঘূৰাই আনিব নোৱাৰি আৰু মোৰ তই মাজনীক ভালদৰে ৰাখিবি